শিবসাগর বকুটাত পার্ফু রোগত হহ কুকুরার মৃত্যু। তেজ বমি তেজ পায়খানা করে মৃত্যু মুখত পড়ছে পোহনীয়া কুকুর। শিবসাগর জেলার বকুটাকে ধরে দাঁতিকাখরিয়া হাঁহ চরার বিভিন্ন অঞ্চলত বিগত কেবা মাসের মানুষের পোহনীয়া কুকুর সমূহ এক বিশেষ রোগত আক্রান্ত হয়েছে। পার্ভু নামৰ বেমাৰত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে পোহনীয়া কুকুৰ। সহম কুকুৰ মৃত্যুমুখত পৰাৰ কথা জানিব পৰা গৈছে। গৃহস্থৰ অতি আদৰৰ কুকুৰৰ এনে অস্বাভাৱিক মৃত্যুৱে সকলোকে চিন্তিত কৰি তুলিছে। জানিব পৰা মতে আক্ৰান্ত কুকুৰসমূহে খাবলৈ এৰি দিয়াৰ লগতে বমি আৰু তেজ পায়খানা কৰি দুৰ্বল হৈ দুই এদিনতে মৃত্যুক আঁকোৱালি লয়। চিকিৎসকৰ সূত্ৰৰ পৰা জনা মতে পাৰ্ভু নামৰ এবিধ মাৰাত্মক ভাইৰাছৰ সংক্ৰমণৰ ফলতে কুকুৰসমূহ এনেদৰে মৃত্যুমুখত পৰিছে। অতি ক্ষিপ্ৰভাৱে বিয়পি পৰা এই ৰোগবিধৰ আগতীয়া প্ৰতিষেধক অবিহনে কুকুৰৰ বাবে অধিক সংহাৰী হোৱাৰ আশংকা বৃদ্ধি পাইছে। মৃত বকটা নেমুগুৰি পশু চিকিৎসালয়ত এনেদৰে বহু কুকুৰক চেলাইন দিব লগা হৈছে। এইটো হ'ল আপোনাৰ পাৰ্ভো ভাইৰেল ইনফেকশ্যন, এটা ভাইৰাছ হয়, পাৰ্ভো ভাইৰাছ বুলি কয়। এইটোৱে মানে কুকুৰ মানে যিকোনো এজ গ্ৰুপত এটেক কৰে। মেইনলি এইটো এটা ইমিউনো ছাপ্ৰেশ্যন কৰে, লিম্ফেটিক মানে ইমিউনৰ যিবোৰ গ্লেণ্ড থাকে তাত এটেক কৰে, আৰু ডাইজেষ্টিভ ট্ৰেকত মানে এটেক কৰে। ডাইজেষ্টিভ ট্ৰেকৰ যিবোৰ ইপিথিলিয়াম থাকে সেইবোৰ শ্লাভক হৈ যায়। তেনেকৈ কুকুৰটোৱে নেখাব, বমি কৰিব, তেজ হাগিব, দুৰ্গন্ধযুক্ত হাগে, সেইটো পাৰ্ভো ভাইৰাছৰ লক্ষণ। এইটো কিমান দিনৰ পৰা পাইছে এনে লক্ষণটো আপোনালোকে কুকুৰৰ? নাই, এইটোতো পুৰণি বেমাৰ আপোনাৰ। আমাৰ ইয়াত আজি প্ৰায় 3 মাহ জুৰি এইটো হৈ আছে। ডিস্পেঞ্চাৰীতে আহে কুকুৰবোৰ, আহি আছে, আৰু বাহিৰতো আমাৰ ট্ৰিটমেণ্ট কৰিবলৈ যাওঁ। আৰু যিবোৰ লোকেল কুকুৰত হৈছে, লোকেল কুকুৰত আপোনাৰ অকণমান লোকেল কুকুৰৰ ইমিউনিটি বেছি থাকে, গতিকে প্ৰায় 70% কেছ ৰিকভাৰ হৈছে, বাকী 30% কিন্তু মৰিছে। এইটো ইয়াৰ কিছুমান এই ঔষধ পাতি আপোনাৰ আহিছেনে মানে আপোনালোকৰ বিভাগৰ ফালৰ পৰা? আমাৰ চেলাইনটো ইয়াৰ পৰা আছে, আৰু বাকী এণ্টিবায়'টিক এণ্টিমিউটিক সেইবোৰ কিছুমান কিনিবলগীয়া হয়, সেইবোৰ বেছি দাম নহয়, মানে বজাৰতে পোৱা যায় এইবোৰ সাধাৰণতে। অকল চেলাইনটো আহিছে আমাৰ ইয়াত। শিৱসাগৰৰ পৰা পাৰ্থপতি বৰুৱাৰ ৰিপৰ্ট, এনিটাইম 24।